নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 2 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ বহুকেইটা খবৰ যুগুতোৱা হৈছে। আজি ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ মেট্ৰিক পৰীক্ষাৰ্থীসকলৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ, কিয়নো এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণাৰ দিন ইতিমধ্যে ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। কেতিয়া ঘোষণা কৰা হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল ইতিমধ্যে শিক্ষামন্ত্ৰীগৰাকীয়ে বৃহৎ ঘোষণা কৰিছে। মেট্ৰিকৰ পৰীক্ষাৰ ফলাফলক লৈ শিক্ষামন্ত্ৰীৰ বৃহৎ ঘোষণা। কেতিয়া প্ৰকাশ কৰা হ'ব মেট্ৰিকৰ ফলাফল? এপ্ৰিল মাহতেই ঘোষণা কৰা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলে বাট চাই আছিলে বা কেতিয়া ঘোষণা কৰা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। ইতিমধ্যে শিক্ষামন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে এপ্ৰিল মাহতেই ঘোষণা কৰা হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল। ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে শিক্ষা বিভাগে। বহাগ বিহুৰ আগে পিছে ফলাফল ঘোষণা কৰিব এইবাৰ পৰীক্ষাৰ্থীসকলে। বহাগ বিহুৰ আগে পিছে ফলাফল লাভ কৰিব এইবাৰ পৰীক্ষাৰ্থীসকলে। মেট্ৰিকৰ পৰীক্ষাৰ ফলাফলক লৈ এইদৰে মন্ত্ৰী ৰণোজ পেগুৱে বৃহৎ ঘোষণা কৰিছে, কিয়নো কেতিয়া প্ৰকাশ কৰা হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল তাক লৈ এতিয়া উৎকণ্ঠাৰে বাট চাই আছিল এইবাৰ পৰীক্ষাৰ্থীসকলে। অৱশেষত সেই তাৰিখটো ঘোষণা কৰিছে যে এপ্ৰিল মাহতেই ঘোষণা কৰা হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল। ৰাতিপুৱাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ জ্ঞানবাপীক লৈ আহিছে এছচিৰ ৰায়। এইবাৰ হিন্দু পক্ষৰ বৃহৎ জয়লাভ। জ্ঞানবাপী মছজিদক লৈ এইবাৰ ন্যায়ালয়ত হিন্দু পক্ষৰ বৃহৎ জয়। মুছলিম পক্ষৰ আবেদন খাৰিজ কৰিছে এইবাৰ উচ্চতম ন্যায়ালয়ে। ব্যাসজী কা দেখানাত চলি থাকিব এইবাৰ পূজাৰ লগতে আৰতি। বানাৰসী জিলা আদালতত এইবাৰ এলাহাবাদ হাইকোৰ্টৰ নিৰ্দেশনা বাহাল ৰাখিছে এছচিয়ে। পূজা অৰ্চনা বন্ধ কৰিবলৈ আদালতত আবেদন কৰিছিল মুছলমান পক্ষই। গোচৰক লৈ আগন্তুক শুনানি হ'ব জুলাইৰ তৃতীয় সপ্তাহত। উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ পিছতে এইবাৰ হিন্দু পক্ষৰ মাজত এইবাৰ আনন্দ আৰু উল্লাস। জ্ঞানবাপী মছজিদক লৈ চলিছিল পুৰাতত্ব বিভাগৰ ছাৰ্ভে। জৰীপত মন্দিৰ ভাঙি মছজিদ নিৰ্মাণৰ কথা প্ৰকাশ কৰা হৈছিল। 55টাকৈ হিন্দু দেৱ দেৱীৰ মূৰ্তি উদ্ধাৰ হৈছিল জ্ঞানবাপীত। মন্দিৰৰ ভগ্নাৱশেষত ওপৰতে মছজিদ নিৰ্মাণ বুলি প্ৰকাশ কৰিছিল প্ৰতিবেদনত। জিলা আদালতৰ ৰায়ৰ পিছত হিন্দু পক্ষই কৰিছিল পূজা অৰ্চনা। বাৰাণসী জিলা আদালতে দিছিল পূজাৰ অনুমতি। তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ লোকসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনত চৰকাৰী বন্ধৰ ঘোষণা কৰিছে এইবাৰ অসম চৰকাৰে। লোকসভা নিৰ্বাচন লৈ মাজত আৰু মাত্ৰ কেইটামান দিন। 7টা পৰ্যায়ত হ'ব লগা লোকসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অসমত 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আজি অসম চৰকাৰে ৰাজ্যত লোকসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনত চৰকাৰী বন্ধৰ দিন ঘোষণা কৰিছে। নিৰ্বাচনত ভোটাৰৰ সক্ৰিয় অংশগ্ৰহণ সুনিশ্চিত কৰিবলৈ ভোটাৰৰ ভোটগ্ৰহণৰ 3টা দিন ক্ৰমে 19 এপ্ৰিল, 26 এপ্ৰিল আৰু 7 মেত চৰকাৰী বন্ধৰ দিন হিচাপে ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। অসমৰ 14টা লোকসভা সমষ্টিৰ নিৰ্বাচন 19 এপ্ৰিল, 26 এপ্ৰিল আৰু 7 মেত অনুষ্ঠিত হ'বলগীয়া প্ৰথম 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব। উল্লেখযোগ্য যে 19 এপ্ৰিলত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ কাজিৰঙা, শোণিতপুৰ, লখিমপুৰ, ডিব্ৰুগড়, যোৰহাট সমষ্টিত অনুষ্ঠিত হ'ব। এইদৰে 26 এপ্ৰিলত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ দৰং, ওদালগুৰি, ডিফু, কৰিমগঞ্জ, শিলচৰ, নগাঁও সমষ্টিত অনুষ্ঠিত হ'ব। ইফালে 7 মেত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণে কোকৰাঝাৰ, ধুবুৰী, বৰপেটা, গুৱাহাটী সমষ্টিক সামৰি ল'ব বুলি জানিব পৰা গৈছে। পৰৱৰ্তী খবৰটো হৈছে দীৰ্ঘ সময় ধৰি ৰাজনৈতিক বিষয়ত মন্তব্য প্ৰকাশ কৰি ৰাজনীতিত প্ৰৱেশৰ ইংগিত দি থকা বলিউডৰ অভিনেত্ৰী কংগনা ৰাণাৱতে অৱশেষত চৰ্চা চলি থকাৰ দৰেই প্ৰৱেশ ঘটাইছে ৰাজনীতিত।
আগন্তুক লোকসভাৰ নিৰ্বাচনত কংগনা ৰাণাৱত বিজেপিৰ প্ৰাৰ্থী হিচাপে হিমাচল প্ৰদেশৰ মন্দিৰ পৰা অৱতীৰ্ণ হ'ব। ৰাজনীতিৰ পথাৰত নৱাগত হ'লেও কংগনা ৰাণাৱতে অৱশ্যে বিজেপি বা মোদী অনুগামী হিচাপে বহু দিনৰ পৰাই চিনাকি দি আহিছে। বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ আহিছে কংগনা ৰাণাৱত। পিছে ৰাজনীতিত ভৰি দিয়াৰ পিছত এই প্ৰশংসা তীব্ৰতৰ হৈ পৰিছে কংগনাৰ মুখত। এবাৰ কংগনাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভগৱান ৰামৰ অংশ বুলি অভিহিত কৰিছে। মন্দিৰত নিৰ্বাচনী প্ৰচাৰৰ সময়ত কংগনা ৰাণাৱতে মোদী সন্দৰ্ভত এই মন্তব্য কৰিছে। কংগনাই কয় যে আজি মই ইয়াত নৰেন্দ্ৰ মোদীৰ এম্বেচাদৰ হিচাপে আছোঁ। মোৰ বাবে আপোনাৰ প্ৰতিটো ভোট প্ৰধানমন্ত্ৰীৰ বাবে আশীৰ্বাদ হ'ব। আন এটা ব্ৰেকিং নিউজ হৈছে পশ্চিমবংগত প্ৰকৃতি এবাৰ কাল ৰূপ ধাৰণ কৰিছে। প্ৰচণ্ড ধুমুহা আৰু বৰষুণৰ ফলতেই 5গৰাকীকৈ লোকৰ মৃত্যু হৈছে, লগতে 300+ লোক গুৰুতৰভাৱে আহত হৈছে বুলি জানিব পৰা গৈছে। দেশৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে প্ৰকৃতিৰ তাণ্ডৱ। প্ৰবল বৃষ্টিপাতৰ লগতে ধুমুহাই তাণ্ডৱৰ সৃষ্টি কৰিছে বিভিন্ন অঞ্চলত। পশ্চিমবংগত সংহাৰী ৰূপ ধাৰণ কৰি ধুমুহাৰ বৃষ্টিপাতে। ৰাজ্যখনৰ জলপাইগুৰিত এনে প্ৰচণ্ড ধুমুহা বৃষ্টিপাতৰ ফলত 5গৰাকীকৈ লোকৰ মৃত্যু হোৱাৰ বিপৰীতেই 300+ লোক গুৰুতৰভাৱে আহত হৈছে। প্ৰকৃতিৰ এনে সংহাৰী ৰূপৰ ফলত অঞ্চলটোৰ 8শতাধিক বাসগৃহৰো বিস্তৰ ক্ষতিসাধন হৈছে বুলি জানিব পৰা গৈছে। এনে পৰিস্থিতিৰ পিছতে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে দেওবাৰে নিশা জলপাইগুৰিত ভ্ৰমণ কৰে আৰু জলপাইগুৰি ছুপাৰ স্পেচিয়েলিটি হস্পিটেল পৰিদৰ্শন কৰি আহত লোকসকলকো সাক্ষাৎ কৰিছে বুলি জানিব পৰা গৈছে। আন এক ব্ৰেকিং নিউজ হৈছে দক্ষিণ খালমৰা মানকাছাৰত সন্ধিয়া সংঘটিত হৈছে এক শোকাবহ ঘটনা। ব্ৰহ্মপুত্ৰত এখন যাত্ৰীবাহী নাও বাগৰি পৰাৰ ফলত প্ৰাণ হেৰুৱাইছে এটি 4 বছৰীয়া শিশুৱে। লগতে এই ঘটনাত এটি শিশুসহ এজন ব্যক্তি নিৰুদ্দেশ হোৱা বুলি জানিব পৰা গৈছে। জানিব পৰা মতে সন্ধিয়া হোৱা প্ৰবল ধুমুহাৰ সময়ত ভাৰত বাংলাদেশ সীমান্তৰ মানকাছাৰৰ নেপুৰৰ আলগা অঞ্চলত এই ঘটনা সংঘটিত হৈছে। নাওখনত 18গৰাকীকৈ যাত্ৰী আছিল বুলি জানিব পৰা গৈছে। সন্ধিয়া প্ৰায় 5:30 বজাত যাত্ৰীসহ নাওখন বাগৰি পৰিছে বুলি প্ৰকাশ পাইছে। নাৱত থকা অধিকাংশ লোকেই সাঁতুৰি পাৰলৈ যাবলৈ সক্ষম হয় যদিও দুজন সন্তানহীন হৈছে বুলি জানিব পৰা গৈছে। আনহাতে শামীম হুছেইন নামৰ 4বছৰীয়া শিশুটিক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও চিকিৎসকে তেওঁক মৃত বুলিও ঘোষণা কৰিছে। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে অবৈধ ইলেক্ট্ৰেল বণ্ডৰ জৰিয়তে ধন চপোৱা বিজেপিৰ বাবেই দাম বাঢ়িছে জীৱনদায়িনী ঔষধৰ দাম। এইদৰে মন্তব্য কৰিছে আপে। নতুন বিত্তীয় বৰ্ষৰ আৰম্ভণিৰ দিনটোৰ পৰা বিজেপি চৰকাৰে 923 বিধ জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধিৰ সিদ্ধান্তক আম আদমী পাৰ্টীয়ে তীব্ৰভাষাৰে গৰিহণা দিছে। এক সংবাদমেল সম্বোধন কৰি আপ অসমৰ সভাপতি ডক্টৰ ভৱেন চৌধুৰীয়ে কয় যে মোদী চৰকাৰে অবৈধ ইলেক্ট্ৰেল বণ্ডৰ জৰিয়তে বিভিন্ন কোম্পানীৰ পৰা ভয় বাবুকিৰে চান্দা উঠাই অহাৰ বাবেই আজিৰে পৰা জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি পাইছে। উচ্চতম ন্যায়ালয়ে ইলেক্ট্ৰেল বণ্ডক অবৈধ ঘোষণা কৰি কোন কোম্পানীয়ে ৰাজনৈতিক দলক ধন দিছে সেই তথ্য ৰাজহুৱা নকৰা হ'লে বিজেপিৰ চান্দা সংস্কৃতি পোহৰলৈ নাহিলেহেঁতেন। হিতাধিকাৰীৰ ৰাজনীতিৰ নামত চৰকাৰে কেই কেজিমান চাউল আৰু প্ৰতিমাহে কেইশমান টকা একাংশ মানুহৰ একাউণ্টত সুমুৱাই দি ঔষধৰ দাম 20%-80% বৃদ্ধি কৰি সাধাৰণ জনতাক জীয়াই থকাৰ সুবিধাকণৰ পৰাই বঞ্চিত কৰিছে। ঔষধ নিৰ্মাণ কৰা কোম্পানী ডক্টৰ ৰেড্ডিছ লেব চিপলা লিমিটেড ছান ফাৰ্মা লেবৰেটৰী জাইদাছ লগতে টৰেনকে ধৰি প্ৰায় সকলো কোম্পানীৰ পৰা বিজেপিয়ে ₹100 কোটি চান্দা সংগ্ৰহ কৰিছে। এই তথ্য ইতিমধ্যে জনতাই লাভ কৰিছে। টৰেন কোম্পানীয়ে বিজেপিক 61 কোটি টকা, চিপ্লাই 37 কোটি টকা,
জায়দ আছে 18 কোটি টাকা বিজেপিক দিছে। এয়া দুটামান উদাহরণহে মাত্র। বিজেপি সরকারৰ দিনত দুর্নীতি নোহোৱা বুলি দলটোৱে দাবী কৰিলেও জনতাই বুজি পাইছে বিজেপিয়ে কি স্তৰত দুর্নীতি কৰে। বিজেপিয়ে ইডি, চিবিআই, আইটিৰ দৰে সংস্থাবোৰক অপব্যৱহাৰ কৰি কোম্পানীবোৰক ভয় ভাবুকি দি ইলেক্ট্ৰেল বণ্ডৰ জৰিয়তে চান্দা সংগ্ৰহ কৰিছিল আৰু ইয়াৰ পাৰ্শ্বক্ৰিয়া হিচাপে কোম্পানীবোৰে ঔষধ নিত্য ব্যৱহাৰ্য সা সামগ্ৰীৰ দাম বৃদ্ধি কৰি জনতাৰ ওপৰত ৰামটাঙোন খুদাই আহিছে। এক সুস্থ আৰু সন্মানজনক জীৱনৰ স্বাৰ্থতে এই লোকসভা নিৰ্বাচনত বিজেপিক উৎখাত কৰিবলৈ আম আদমী পাৰ্টীয়ে আহ্বান জনাইছে।